back to my channel. So today din tu moi eta bo day ke start korisu. Ekta time hoise 12:45 aru ami actually aji amar ami room opra 7ta bajate ulalu. Amar field experience mane practical asile. E phale Rima. E phale ki nam moi? Naam to ki asile? Aminga. Tumar nam to? Amar nam Shravan Kumar. Shravan e phale Shravan amar mane e phale Modusmita e phale I I am a partner. Breakfast for us, Lomi, Apollo Saka, slow breakfast for you, Panitiami, Poilolo, Port Hatlu Hotel, Yami, Learning center boy, Kiki Korai, Nazano Saga experience, Pole Legbo. Experience boy, Meli Saga is 50 hoi Zabo, Nazanoru, Golegombum, Dakilegombum, Koralegombum, and the site of a video. So, Ami Branch of Rahilu Branch of Document, file will have a big hotale, but a lot of knowledge Dilaru, Kiki Gamtake, officer Kiki Gamtake, Fielded Kui, Kiki Koribolaka, Fielded Bama, and he to have a practical Korale, practical Korabasalami. Khaibuahi branch of my family, Kilaka Aru, Kamila Guzale, Guzamili, Yami, Southern Puskari, Westo, Center Lake, Moya, Chips, Chips, Lolo, Rima, Tayo Kibalo, Rapasadi, I mean, doesn't it backing so good? I mean, doesn't it so better than last time? I got going to keep him, Lahela Kamila Korea, Koro. I got a lunch. I'm going to go to the house.
কিন্তু একো দেখি নাপাইছো ফ্লেশ দি দি গৈ আছো আৰু এয়া এটা দেখিছে এটা ভালকে দেখিছে গাড়ীখিনিৰ পৰা মাতটো পুৰা ইকো ইকো হৈছে সৰু সৰু টাৰ্নেল শৰাইঘাট দলঙৰ তলৰ টাৰ্নেল বগাই বগাই শ্বৰ্টকাট মাৰি মাৰি আমি ওপৰত পালোহি এতিয়া আমি টাৰ্নেলটো চাইডে কাষৰ ৰাস্তাটো দি আহিলোঁ আৰু মোক ৰিমাই লাইট দি দিছে পিছফালৰ অনা পিছফালে গাড়ী লাইট হয় আৰু বহুত ভাগৰ লাগিল ইমান অকণমান আহোঁতে একচুৱেলি আমাৰ ৰাতি টাইমিং মানে দিনতো আমাৰ ক্লাছ প্ৰেক্টিকেল হৈ কিবাকিবি হৈ থাকে ট্ৰেইনিং চলি থাকে সেইকাৰণে আমি আহিব নোৱাৰোঁ চ' এইটো 6:30 পৰা অকণমান সময় পাওঁ আজি ওলাই আহিলোঁ কালিতো নাহিলোঁ আৰু বহুত ভাগৰ লাগিছে এতিয়া আমি দলংখন পামগৈ তাৰপিছত চাওঁ আৰু কিমানখিনি দেখা পাওঁ এতিয়া ৰাতি একো নুঠিছে ভালকৈ দিনত অহা হ'লে বহুত ভালকৈ উঠিলে হ'লে আৰু মই ফাৰ্ষ্ট টাইম শৰাইঘাট আহিছোঁ দেই সঁচা কথা লাজ কৰিব লগা একো নাই হয়নে বোলে ময়ো ফাৰ্ষ্ট টাইম দেখিছোঁ শুনাটো শুনি থাকোঁ বাৰু আৰু চাওঁ কিমানখিনি দেখাব পাৰোঁ ক'লা ক'লাকৈ চাই থাকিব কেনেকুৱা খঙতে গ'ল খং নাই এটা বাৰু মানে যাব দিব পাৰিছিলে ন আমিতো চাইডেদি গ'লোঁ হ'লে কিন্তু ইয়াত বোলে ফটো মাৰোঁ এলাও নাই আৰু সেইফালে যাবলৈও নিদিয়ে ৰাতিটো নিদিয়ে দিনতো নিদিয়ে বোলে নাজানো কিমান সঁচা কিমান মিছা আমাক মানা কৰি দিলে যাবলৈ ইমান কষ্ট কৰি মেলি এনেই আহিলোঁ ইমান ওপৰ ইমান তলৰ পৰা ওপৰলৈ এতিয়া আকৌ তললৈ ওপৰলৈ যেনেকৈ উঠিছিলোঁ তললৈ এতিয়া তেনেকৈ এইফালে ইমানখিনি আহিলোঁ মানে অকণমান হ'লেও মই অলপ গৈছিলোঁ জাষ্ট ভিডিঅ' ক'বলৈ এই মেডাম ফটো নট এলাও বুলি কৈ দিলে ঘূৰি আহিলোঁ লাজ পাই দিলোঁ তেনে এতিয়া আকৌ ৰুমলৈ গুচি যাওঁ আৰু আমি শৰাইঘাটৰ পৰা আহি আহি ইয়াত এতিয়া চাহ খাবলৈ সোমাইছোঁ এইফালে আমি ছোৱালীখিনি বেলেগকে বহোঁ ল'ৰাখিনি এইফালে বহোঁ অঁ ইয়াত বহোঁ বোলা আমি এতিয়া শৰাইঘাটৰ পৰা আহি তাতো আমাক নিদিলে কৈছিলে এইফালে মধুস্মিতা এইফালে আমাৰ মানে ছাৰে বনাই দিয়া গ্ৰুপখিনিৰ মেম্বাৰেই আছোঁ এইফালে গোটেইখিনি চবেই ঘামি গৈছে অৱস্থা নাই এইফালে ৰীমা বাইদেউ এতিয়া আমি চাহ খাম লাঞ্চ নকৰিলোঁ দুজনীয়ে ডেইলি বজাৰ চাগে নাজানো গম নাপাওঁ এইফালে মাছ মাংস বজাৰ এইফালে এইফালে কি এইবিলাক দেখাই আছোঁ কি হয় নাজানো মানে কি ডেইলি হয় নে কি হয় এইফালে আছে ফাষ্ট ফুডৰ ঠেলা এতিয়া ৰুম যাওঁ এটা খাই মেলি এতিয়া ৰীমাৰ দোকানত সোমাইছে আৰু এতিয়া আমাৰ ভিডিঅ'টো আজি ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ বাই বাই